সুধাকণ্ঠৰ বৰ্ণিল সংগীত যাত্ৰাৰ সাক্ষী এজন ব্যক্তি। এই সময়ত পান পাই উঠিছিল সুধাকণ্ঠৰ বহুকেইটাৰ কালজৰী গীত। সহা শিল্পী হেম গগৈয়ে কেনেদৰে স্মৰণ কৰিলে সুধাকণ্ঠৰ মৃত্যুৰ তিথি। মানুহজনৰ নাম হেম গগৈ, ঘৰ যোৰহাট জিলাৰ চেলেংঘাট মাজু নগৈয়াৰ গাঁৱত। আজি বহুতৰ বাবে অপৰিচিত হলেও ব্যক্তিজনৰ আছে এক সুকীয়া পৰিচয়। এই ব্যক্তিজনৰ বাঁহীৰ সুৰ আৰু ঢোলৰ পেপাৰ মাতত এসময়ত পান পাই উঠিছিল সুধাকণ্ঠৰ বহুকেইটাৰ কালজৰী গীত। তেওঁ 70ৰ দশকতেই গাঁৱৰ পৰা গৈ কলিকতাৰ ভাই ৱেষ্ট ষ্টুডিঅ'ত ডক্টৰ ভূপেন হাজৰিকাৰ সৈতে গীতৰ ৰেকৰ্ডিং কৰিছিল। সুধাকণ্ঠৰ বৰ্ণিল সংগীত যাত্ৰাৰ আছিল এগৰাকী সাক্ষী। লুইতৰ পৰা টেমেশ্বৰলৈকে সুৰ তুলিছিল সুৰীয়া বাঁহীটো। তেওঁ ঢোলৰ পেপাৰ মাতত ৰজন জনাইছিল ভূপেন্দাৰ বিহুগীত। জেতুকাৰ কেছেটৰ বাণীবদ্ধৰ বাবে ভূপেন হাজৰিকাৰ সৈতে কলিকতাৰ বাদ্যযন্ত্ৰৰ সংগ্ৰহ কৰিবলৈ গৈ ঘূৰি অহাৰ পলম হোৱাৰ বাবে নিজৰ গৃহৰক্ষীৰ বাহিনীৰ চাকৰিটো হেৰুৱাব লগা হৈছিল হেম গগৈয়ে। কিন্তু সুধাকণ্ঠৰ এখন চিঠিৰ বাবেই প্ৰথমটি বাচিছিল চাকৰি। এইগৰাকীৰ প্ৰচাৰ বিমুখ চহা শিল্পী হেম গগৈক আজি নতুন প্ৰজন্মই চিনি নাপায়। সুধাকণ্ঠৰ মৃত্যুৰ বাৰ্ষিকীৰ দিনটোত তেওঁ প্ৰতি বছৰে নিজৰ পিতৃৰ মৃত্যুৰ তিথিৰ দৰে পালন কৰি আহিছে। পুৱাই সুধাকণ্ঠৰ প্ৰতিচ্ছবিৰ সন্মুখত ধূপ চাকি জ্বলাই সেৱা নিবেদিলে এইগৰাকী চহা শিল্পী হেম গগৈয়ে। আজি এই মহান তিথিত ভূপেন্দা য'তেই আছে তাতেই শান্তিত থাকক। আমাৰ এই যিসকল শিল্পীয়ে তেওঁ গীতত শ্ৰদ্ধা কৰে, সোঁৱৰে, তেখেতসকলক আশীৰ্বাদ দিয়ক। এইটো প্ৰতি তেওঁ ঢুকোৱা বছৰৰ পৰাই প্ৰতি বছৰে মই এইটো পালন কৰোঁ। মই সান্নিধ্যটো 1969ৰ পৰাই পাইছোঁ। মই তেতিয়া যোৰহাটত থাকোঁ। 69ৰ পৰা এনেহে লগ পোৱা, তেনেকৈতো কথা বতৰা হোৱা নাই। ঠিক তেনেকৈ আমাৰ বিহু যোৱাৰ ফৰ্ম হ'ল। সেই বিহু যোৱা বছৰি আমি গাওঁ, তাতে ভূপেন্দা আহে, তৰাজানলৈ বছৰি আহে। বছৰেকত তেওঁ তিনিবাৰ আহে, এবাৰ পূজাত আহে, এবাৰ বিহুত আহে। এনেকৈ তাৰ এটা পচন্দ হ'ল। মই তেতিয়া বাদ্যযন্ত্ৰবিলাক বজাওঁ, ঢোল, পেঁপা, সুতুলি, গগনা, এইবিলাক। তেওঁ সেই সূত্ৰেই এন কে প্ৰডাকশ্যনৰ বেনাৰত যেতিয়া জেতুকা কেছেটটো ৰেকৰ্ডিং কৰিবলগীয়া হয়, সেই সময়ত তেখেতে মোক লৈ গৈছিল কলিকতালৈ। সেই কলিকতাতে তেওঁৰ লগত নিবিড়ভাৱে সান্নিধ্য পাওঁ আৰু কথা ঘৰুৱা নিচিনাহে কথা বতৰা পাতোঁ। তেতিয়াই গম পালোঁ যে ভূপেন্দা এজন মহান। তেওঁ যিবিলাক কথা, যিবিলাক ভাষা, সেইবিলাক আজিও মোৰ মনত ভাহি থাকে। সেয়েহে মই ভূপেন্দাক বছৰি এই দিনটোত মই নিজৰ পিতৃতুল্য হিচাপে পালন কৰি থাকোঁ। টিয়কৰ পৰা বিৰাজ বৰাৰ সহযোগত নিউজ এক্স ৰিপোৰ্ট, মাই নিউজ এৰিয়া।